ধাৰাবাহিকভাৱে দাম বৃদ্ধি পেট্ৰল ডিজেলৰ পেট্ৰলত পুৰৰ 1 টকা 42 পইচা ডিজেলত 85 পইচা বৃদ্ধি সমগ্ৰ দেশৰ লগতে অসমত ধাৰাবাহিকভাৱে বাঢ়ি আছে পেট্ৰল ডিজেলৰ দাম সাধাৰণ গ্ৰাহকৰ উজৰ আপত্তিক গুৰুত্ব নিদি চৰকাৰে প্ৰতিদিনে বঢ়াই দিছে ইন্ধন দুবিধৰ দাম মাৰ্চত গুৱাহাটীত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 101.60 পইচা ডিজেলৰ দাম হলগৈ প্ৰতি লিটাৰত 86.97 পইচা বিগত 10 দিন পূৰ্বে গুৱাহাটীৰ লগতে ৰাজ্যৰ আন আন ঠাইত প্ৰতি লিটাৰ পেট্ৰলৰ দাম আছিল 94.58 পইচা আৰু ডিজেলৰ দাম 81.48 পইচা অসমৰ বজাৰত বিগত এসপ্তাহৰ পৰা ধাৰাবাহিকভাৱে বাঢ়ি আছে পেট্ৰল ডিজেলৰ দাম বুধবাৰে গুৱাহাটীৰ বাদেও পেট্ৰলৰ দামে চেঞ্চুৰী সীমা অতিক্ৰম কৰিলে মুছলপুৰ ধেমাজি আদিত মুছলপুৰত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 101.60 পইচা আমাৰ কাৰণে বিৰাট অসুবিধা হৈছে এইটো কি চৰকাৰে কি কৰিছে জানেনে এইটো আমাক তাৰমানে কি সাধাৰণ মানুহখিনিৰ ওপৰত মানে নিৰ্যাতন দিয়া হৈছে আৰু যিবিলাক চাকৰিয়াল আছে তাহাঁতৰ কাৰণে বহুত ভাল হ'ব আৰু আমাৰ কাৰণে বিৰাট অসুবিধা হৈছে আমি দিনটো হাজিৰা কৰি আমি খাই আছোঁ তেলৰ দাম যেনেকৈ এনেকৈ বাঢ়ি থাকিলে আমাৰ মানে বিৰাট অসুবিধা হৈছে আৰু চৰকাৰৰ নীতি এইটো যে সাধাৰণ মানুহ কেনেকৈ হাৰাশাস্তি কৰিব পৰা যায় আৰু সকলো মানুহকে এই ধৰণে হাৰাশাস্তি দি পেলাই প্ৰতি আমাৰ পৰা সম্পূৰ্ণ টকা পইচাটো লুটি নি আছে কাৰণ আকলা আমাৰ দেশেতো নহয় অন্য দেশ আছে অসল চুবুৰীয়া ডেভেলপটো এই ধৰণৰ দাম হোৱা নাই আজি ভূটানত এই ধৰণৰ দাম নাই নেপালত নাই পাকিস্তানত নাই পেট্ৰল ডিজেলৰ দাম বাঢ়ি থকাত ধেমাজি আদি ঠাইত ডিপুত ফেৰেঙা হৈছে গ্ৰাহকৰ ভিৰ ধেমাজিত 102.2 টকা কিবা এটা হৈছে হয় আমাৰ নিচিনা একচুৱেলি মধ্যবিত্ত মিডল ক্লাছ শ্ৰেণীটোৰ কাৰণে ডাইৰেক্টলি ইন্ধনৰ মূল্য বৃদ্ধিটোৱে প্ৰভাৱ পেলায় আৰু অকল আমিতো ধৰক এইটো নিজৰ মটৰ গাড়ীত লৈয়ে যাওঁ কিন্তু ইয়াৰ উপৰিও যিটো বজাৰৰ মূল্য বৃদ্ধি ইয়াৰ ওপৰত ইন্ধনৰ ডাইৰেক্ট প্ৰভাৱ পেলায় বজাৰত প্ৰত্যেকটো বস্তু ইমানেই মূল্য বৃদ্ধি হৈছে এই মূল্য বৃদ্ধি এতিয়া চৰকাৰে ৰোধ কৰিবলৈ হ'লে এতিয়া ভাল পদক্ষেপ ল'ব লাগিব পেট্ৰল ডিজেলৰ দাম এনেদৰে বাঢ়ি থকাত উদ্বিগ্ন হৈ উঠিছে গ্ৰাহক ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ